নমস্কাৰ চাকচে এছাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ত' ইতিমধ্যে এ ডি আৰ ই গ্ৰেথ্ৰী পদৰ কিছুসংখ্যক পদৰ পোন্ধৰ ছেপ্টেম্বৰত ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত কৰিছে ত' সেই ৰিটাৰ্ণ এক্সামৰ প্ৰশ্নকালৰ ফাৰিলক লৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ত' তেখেতে কি কি কৈছে সংবাদ মাধ্যমৰ আগত ত' এই ভিডিঅ'টোত আপোনালোকক দেখুৱাব চেষ্টা কৰিম ত' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব ব্যক্তিয়ে এ ডি আৰত ভুল উলিয়াবৰ কাৰণে দিনে ৰাতিয়ে বিৰামহীন প্ৰচেষ্টা কৰি আছে মই তেওঁলোকক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আপোনালোকে যিমান খুত উলিয়াব খোজে খুঁত উলিয়াই থাকক ইয়াৰ পৰা ক্ষতিটো হিমন্ত বিশ্ব শৰ্মাৰ নহয় ক্ষতি হ'ব যুৱক যুৱতীসকলৰ স্বপ্ন যদি ক'ৰবাত দুখ পায় যুৱক যুৱতীসকলে গতিকে এই যে এ ডি আৰ পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা তাত মই এজন পিতৃ হিচাপে দুখ আৰু সুখ পোৱাৰ বাবে মোৰ আগত কোনো ৰাস্তা নাই মই দুখ পাব লাগিব কষ্ট পাব লাগিব তাৰ বাদে কোনো ৰাস্তা নাই হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওক কিন্তু এঘাৰ লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব নাই নাই কালি চক যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয় ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায় এইবিলাকৰ সাহিত্য সভা হ'লে আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি এইবিলাক পাৰ্শ্বজ্যোতি কিবা ডাঙৰ পৰীক্ষা হ'লে কিন্তু তাকে লৈ শ্বুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰীক্ষা বেয়া হৈ গ'ল প্ৰশ্ন কাকত ওলাই গ'ল যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ যাব নৰীক্ষাটো সকলো ভালেই হ'ব পৰীক্ষা নিশ্চিতভাৱে ভাল পাব দুখীয়া ল'ৰা ছোৱালীয়ে চাকৰি পাব যেতিয়া চাকৰি ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ ল'ব সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকে নামি পৰিছে তেনেকুৱা হলেতো কোনেও পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে মই ভয় নকৰো বুলিহে পৰীক্ষাটো পাতি আছো মোৰ পিছততো পৰীক্ষা পাতিবই মানুহে ভয় কৰিবটা সোতৰত তাৰ পিছত পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্নৰ কাকতখনতো এতিয়া খোলা হৈ গ'ল অহাকালিতো আমি দিয়েই দিম ঊনত্ৰিশ তাৰিখৰ পৰীক্ষাত পৰীক্ষা হোৱাৰ পিছত প্ৰশ্ন কাকতখনৰ মূল্য কি থাকিলে হৈ যোৱা পৰীক্ষা এটাৰ পিছত প্ৰশ্ন কাকতখন তাৰ মূল্য কি সেইকাৰণে মই এইবাৰ চেবাক কৈছোঁ প্ৰশ্ন কাকতখন ঘৰতে লৈ যাব দিব নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব অ' এম আৰ চিটটো ওলোৱা নাই আৰু দুটা সোতৰত ডেৰটাত পৰীক্ষা ছেজ হৈছে দুটা সোতৰত কিছু শিক্ষাগুৰু বুলিয়ে ক'ম কিছু শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটো ষ্টেট কৰি লওঁ কিয় লৈছিল কিয় লৈছিল চাম কিন্তু তাৰপৰাতো পৰীক্ষাত একো ক্ষতি হোৱা নাই পৰীক্ষাটো ডেৰটাতে হৈ গ'ল অ' এম আৰ চিটটো জমা হৈ গ'ল আৰু প্ৰশ্ন কাকতখন কি আছে বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইতো পৰীক্ষা হৈ গ'লটো আৰু প্ৰশ্ন কাকতখনৰ কি মূল্য আছে চক্ৰ নহয় আপোনালোকৰ ভিতৰতে আচাম এইটো চক্ৰ নহয় কালিৰ পৰা জোতা পেণ্ট পিন্ধি ষ্টুডিঅ'বিলাকত দুটা তিনিটা টি টিভিটো এইটোৱেই জঁপিয়াব আৰম্ভ কৰিলে মোৰ চিন্তা এইটো যে সংবাদ মাধ্যম ৰাইজৰ পৰা কিয় আঁতৰি গৈছে ইমান আপোনালোকে ইমান আঁতৰি যোৱাৰ প্ৰয়োজন নাই এঘাৰ লাখ ল'ৰা ছোৱালীক পৰীক্ষা বেয়া হোৱা বুলি কৈ দিলে ৰাতিটো দুই এজনে আত্মহত্যাও কৰি ললেহেঁতেন দুখত কষ্টত যে ইমান পৰীক্ষা দিলো চৰকাৰক এটা সোধা নাই যে কি ঘটনা হৈছে আগতে নিউজ বজাই দিলে এটাটো সোধক চৰকাৰক যে এঘাৰ লাখ ল'ৰা ছোৱালীৰ জীৱন জড়িত হৈ আছে যদি ভুল কথা এটা লওঁ ৰাতি কোনোবাই আত্মহত্যাও কৰি দিব পাৰে অসমৰ দুই এটা সংবাদ মাধ্যম মই নাম নকওঁ আৰু বিশ্বকৰ্মা পূজাৰ দিনা যি ধৰণে মানুহৰ পৰা আঁতৰি গৈ আছে এইটো চিন্তনীয় বিষয় তো নিশ্চয় আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে তো এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোৱাৰ বাবে আপোনালোকে মোৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ